ওদালগুৰি জিলাৰ পানেৰীত মাহ প্ৰসাদৰ বিক্ৰিয়াত আক্ৰান্ত এজনৰ আজি মৃত্যু হোৱাত পানেৰীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। 18 আগষ্টৰ নিশা পানেৰীৰ বিষ্ণু মন্দিৰত আয়োজিত এক মাংগলিক অনুষ্ঠানত মাহ প্ৰসাদ গ্ৰহণ কৰি প্ৰায় 160 গৰাকী পুৰুষ মহিলা আক্ৰান্ত হৈছিল। গুৰুতৰভাৱে আক্ৰান্ত অকণমানি জিন্তি কলিতা নামৰ কিশোৰীগৰাকী আজি দুপৰীয়া গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মৃত্যুৰ খবৰ বিয়পি পৰাৰ পিছতে পানেৰী উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। উক্ত দিনা নামঘৰত শৰাই আগবঢ়াই নমল পাটোৱাৰী আৰু কল্পনা পাটোৱাৰী নামৰ দাম্পত্যদ্বয়ক ঘটনাৰ পাছতেই একাংশ লোকে মারপিট করার লগতে বাসগৃহ জ্বলাই দিবলৈ উদ্যত। উদালগুৰিৰ পৰা দীপক ডেকা, NE365 লাইভ।